বহুত দিনৰ পৰা ভিডিঅ' আপলোড কৰিম বুলি পেলাইও কৰিব পৰা নাই সেইকাৰণে ভাবিছোঁ আজি এটা সৰু চাই আপডেট হিচাপে আপলোড কৰিম বুলি ভাবিছোঁ সো যিসকলে মোক ফলো কৰিছে তেওঁলোকে জানিব যে মোক কেইদিনমান আগতে এইখন মিনি ড্ৰোন একচুয়ালি টয় ড্ৰোন এটা হয় মই বনাই দেখুৱাইছিলোঁ আপোনালোকক কিন্তু প্ৰবলেমটো হ'ল কি কেইদিনমান আগতে ইয়াৰ এটা মটৰৰ ওয়্যাৰছ কেডাল ছিঙি গৈছিলে সো এইটো আছিলে মটৰটো ইয়াৰ ওয়্যাৰটো ছিঙি গৈছিলে সো ইয়াক ৰিপেয়াৰ কৰা বহুতো ভিডিঅ' ইউটিউবত আছে মই সেইমতে ট্ৰাই কৰি চাইছিলোঁ কিন্তু নোৱাৰিলোঁ তেনেকৈ ঠিক কৰিবলৈ কাৰণে সো এনেকুৱা ধৰণৰ মটৰবোৰ ছিঙেই সো সেইবাবে মই অলৰেডি আলি এক্সপ্ৰেছৰ পৰা অৰ্ডাৰ দি থৈছিলোঁ কিন্তু চাগে কৰোনা ভাইৰাছৰ কাৰণে অকণমান দেৰি হৈছিলে সো অলপ দেৰি হোৱাৰ কাৰণে সেইকাৰণে মই এমাজন ইণ্ডিয়াৰ পৰা অৰ্ডাৰ দিছিলোঁ সো যি মটৰ ইয়াতে প্ৰয়োজন হয় সেইটো হৈছে 615 মটৰছ 615 মটৰছ মানে ইয়াৰ যোনটো ডায়মিটাৰ হ'ব সেইটো 6 মিলিমিটাৰ আৰু লেংথটো হ'ল 15 মিলিমিটাৰছ সো এই ফ্ৰেমটোৱে 615 মটৰছহে একচেপ্ট কৰিব পাৰে সো এইটো হৈছিলে প্ৰডাক্টটো এমাজন ইণ্ডিয়াৰ পৰা ইয়াতে লিখা আছে 615 মটৰছ ক্লকৱাইজ আৰু কাউণ্টাৰ ক্লকৱাইজ মটৰ কিন্তু যেতিয়া মই পালোঁ যদিও এটা 615 মটৰছ লিখা আছে ইয়াতে ফিট নহয় অৱশেষত গম পালোঁ যে এইটো 615 মটৰছ একচুৱেলি নহয় এইটো হৈছে 715 মটৰছ এইটো 7 মিলিমিটাৰ ইন ডায়মিটাৰ সেইকাৰণে ইয়াতে ফিট হোৱা নাছিলে কিন্তু যিয়ে নহওক আলি এক্সপ্ৰেছৰ পৰা যোনটো অৰ্ডাৰ মই দিছিলোঁ সেইটো আহি পালে সো এইকেইটা আছিলে 615 মটৰছ যদি চাই আপোনালোকে ধৰিব পাৰিব যে এইটো অলপ সৰু আৰু এতিয়া ইয়াতে ভালদৰে ফিট হৈছে কিন্তু ইয়াতো এটা প্ৰবলেম হ'ল কি এইকেইটা যোনকেইটা মটৰ মই পালোঁ এইকেইটা হ'ল ক্লকৱাইজ মটৰ আৰু যোনটো মোৰ মটৰ বেয়া হৈছিলে সেইটো হৈছিলে কাউণ্টাৰ ক্লকৱাইজ মটৰটো সো এনেকুৱা নহয় যে ইয়াৰ কোনো উপায় নাই ইয়াৰ জাষ্ট যোনকেইটা ৱায়াৰ্ছবোৰ অল্টাৰনেট কৰি দিলেই হৈ গ'ল আৰু সেইমতে ডেফিনেটলি এক কাম কৰিছে সো এই 715 মটৰছো যোনটো মই কিনিলোঁ সেইটো মোৰ এতিয়া পেলনি নাযায় তাৰ কাৰণ এটা আছে মই সেইটো আপোনালোকক কওঁ বাৰু সো মই অলৰেডি এনেকুৱা এটা কেমেৰা এইটো এটা লাইট কেমেৰা হয় ইয়াতে অলৰেডি ইনবিল্ট বেটেৰীও থাকে সো এইটো মই কিনিছিলোঁ যে ইয়াৰ ওপৰত ফিট কৰিবলৈ কাৰণে ইয়াৰ উপৰিও মই ভাবিছোঁ যে এই এনেকুৱা ড্ৰোনত মই FPV ড্ৰোন হিচাপেও মই বনাম কিন্তু ইয়াৰ প্ৰবলেম হৈছে কি এইবোৰ কেমেৰা ইয়াৰ উঠাবলৈ কাৰণেও ইয়াৰ কোনো পাৱাৰ নাই ইমান শক্তি নাই কাৰণ এই মটৰবোৰ বহুত উইক মটৰছ হয় সো সেইকাৰণে মই এনেকুৱা 715 মটৰ দিছিলোঁ মই 8015 মটৰো দিছোঁ সেই তাৰ দেখুৱাম বাৰু এদিন বনালে সো যিয়ে নহওক এই মটৰটো মোৰ নিশ্চয় নেক্সট যোনখন মই ড্ৰোন বনাম এইটো হেল্প কৰিব ইয়াৰ ফ্ৰেমটো মোৰ অলৰেডি আহি পাইছে সো এইটো হৈছে এইখনো আলি এক্সপ্ৰেছৰ পৰাই আহিছে আৰু ইয়াতে 615 মটৰছ নহয় 715 মটৰছৰ কাৰণে বনোৱা হৈছে ইয়াতে যোনটো ইয়াতে হ'ব 615 বহুত সৰু হ'ব সেইটো 715 মটৰছ ইয়াতে ফিট হ'ব ইয়াৰ উপৰিও আৰু এটা বনাই আছোঁ মই সেইটোও মই আপোনালোকক দেখাওঁ বাৰু সো আৰু এখন যোনখন মই বনাই আছোঁ এইখন হৈছে এইটো ইয়াতে আৰু পাৱাৰফুল মটৰছ লগোৱা হৈ আছে ইয়াতে 8015 মটৰ লগোৱা হৈ আছে প্ৰপেলাৰ্ছবোৰো ডাঙৰ হয় ইয়াতে কেমেৰাৰ অপশ্যনো আছে কেমেৰা ইয়াতে লগাব পাৰে FPV কেমেৰা লগাবৰ কাৰণে ইয়াতে ডেফিনেটলি এইবোৰ ৰান কৰিবৰ কাৰণে অলপ বেলেগ ধৰণৰ ফ্লাইট কণ্ট্ৰলাৰৰ প্ৰয়োজন হ'ব বেলেগ ধৰণৰ বেটাৰীও লাগিব অলপ হেভি বেটাৰীৰ প্ৰয়োজন হ'ব এই গোটেই ড্ৰোনখনে বহুত হেভি হয় সো এইখিনি অলপ সময় লাগিব কাৰণ ইয়াৰ পাৰ্টছবোৰ আহি পোৱা নাই এতিয়াও সো এইবোৰো মই আপোনালোকক দেখুৱাম এদিন সো নেক্সট হৈছে মই কেইদিনমানৰ পিছত এই ড্ৰোনখন বনাই দেখুৱাম ইয়াৰ ফ্লাইট কণ্ট্ৰলাৰখনো এতিয়ালৈকে আহি পোৱা নাই সো যদি আপোনালোকৰ চাবলৈ ইচ্ছা আছে মই ডেফিনেটলি এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি আপোনাৰ এই আজিৰ এই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজি ইয়াতে সামৰিছোঁ বাই বাই